নমস্কার মই আজি আৰামণি আখলৰ যোগেদি এটা সকলোৱে জনা ৰেচিপি বনাবলৈ ওলাইছোঁ সেইটো হ'ল বাঁহগাজ আৰু চিকেন মই প্ৰথমতে গেছটো জ্বলাই ল'লোঁ তাৰপিছত পেনটো গৰম হোৱাৰ লগে লগে তাত মই ইউজ কৰিছোঁ দুগিলাচ পানী এয়া এতিয়া পানীখিনি গৰম হোৱাৰ পিছত প্ৰথমতে মই ইয়াতে নহৰু অলপ আৰু শুকান জলকীয়া দুটামান খুন্দি লৈছোঁ তাৰপিছত মই বিলাহী ইয়াত কটা মানে সিজোৱা বিলাহী ইয়াত অলপ দি দিছোঁ প্ৰায় এটামান আৰু চিকেন বনো চিকেনখিনিৰ আন্দাজত দিলেই হ'ব চিকেন মই ইয়াত ব্যৱহাৰ কৰিম আপোনাৰ 200 গ্ৰাম অকণমান গৰম হোৱাৰ পিছত তাৰপিছত আপুনি চিকেনখিনি ইয়াত দি দিব ইয়াত মই 200 গ্ৰাম চিকেন ব্যৱহাৰ কৰিছোঁ তাৰপিছত লৰাই থাকিব আৰু বাঁহগাজ সকলোৱে ভাল পায় আমাৰ অসমততো চবেই মানে জনাজাত এইটো বাঁহগাজ বুলি ক'লেই চবেই বাঁহগাজ আপোনাৰ মাংসৰ লগতো বনাব পাৰে মাছৰ লগতো বনাব পাৰে শুদাকে চাটনিও খাবলৈ পাৰে এতিয়া মই ইয়াত নিমখ সোৱাদ অনুসৰি দিবলৈ ওলাইছোঁ আৰু তাৰপিছত আপুনি 10 মিনিটমান সিজিবলৈ দিব এতিয়া এইখিনি হৈ গ'ল মই ইয়াত বাঁহগাজ দিবলৈ ওলাইছোঁ ইয়াত মই বাঁহগাজ ইউজ কৰিছোঁ প্ৰায় 2 চামুচ আৰু এইটো আমাৰ ভূত জলকীয়া চবেই জানে ইয়াত অলপ মই ভূত জলকীয়াও ইউজ কৰিছোঁ ইয়াত এতিয়া ভূত জলকীয়াটো দি দিলোঁ কাটি কাটি সৰু সৰুকৈ তাৰপিছত আৰু এবাৰ আপুনি ইয়াত ঢাকন মাৰি দিব আৰু 5 মিনিট হ'বলৈ দিয়ক বাঁহগাজৰ ৰসটো আহিবলৈ আৰু হোৱাৰ আগে আগে ইয়াত 2 দপমান মিঠাতেল ইউজ কৰিছোঁ আৰু এতিয়া 2 মিনিট হ'বলৈ দিয়ক এতিয়া এই চিকেনখিনি হৈ গ'ল ইয়াৰ পিছত মই এইটো গৰম ভাতৰ লগত পৰিৱেশন কৰিবলৈ ইয়াত দিবলৈ ওলাইছোঁ এইটো মই ভূত জলকীয়া দিয়ে সজাই দিছোঁ এইটো ৰেচিপি চাবলৈ সঞ্জীৱ কাপুৰ খাজানাত পাব আৰু এইটো পেজত লাইক ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিব